হে দোস্ত মই আপোনালোকক বহুত আগতে দেখাইছিলোঁ ড্ৰোন কেনেকৈ উৰে দেখাইছিলোঁ মানে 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 কিবা এটা দেখাম আজি আৰু আমাৰ লগত ৰিপুন আছে তো ৰিপুনে এখন ড্ৰোন কিনিছে কি এইখন মেভিক এয়াৰ একদম ব্ৰেণ্ড নিউ হয় পৰহিনা কি কিনিছে তো এই ড্ৰোনখনৰ টেকন'লজি কম যে বস্তুটো উৰে কেনেকৈ মানে ভিডিঅ'টো শেষলৈ চাওক বহুত ভাল হ'ব চাই এতিয়া বলক আমি ভিডিঅ'টো সকলোৱে মিলি আৰম্ভ কৰোঁ চাওক মানে আজি মই ড্ৰোনখন নুৰাও জাষ্ট বিজ্ঞানৰ কিছুমান সূত্ৰহে ক'ম যি সূত্ৰত ড্ৰোন এখন উৰে মানে উৰিলে বিদ্যা মূৰ নষ্ট হৈ যাব আপোনালোকৰ তো বলক কিন্তু ভিডিঅ'টো স্পন্সৰ কৰিছে এটা ৱেবছাইটে মানে এটা এনেকুৱা ৱেবছাইট যিটো ৱেবছাইটত যদি আপুনি 1000 টকাৰ বস্তু কিনে 1110 টকা কেছবেক পাব মানে এই ভিডিঅ'টোৰ যিটো প্ৰথম লিংক আছে সেই লিংকটোত যাওক এটা একাউণ্ট খোলক ৱেবছাইটটোত আৰু তাৰ পিছত ছেকেণ্ড লিংকটোৰ পৰা 1000 টকাৰ বস্তু এটা কিনক ধৰক মেগাজিন হওক কিবা কিতাপ চিতাপ এনেকুৱা আৰু কিনাৰ পিছত আপুনি তাত ধুনীয়াকৈ টাৰ্মছ এণ্ড কণ্ডিশ্যনখিনি আছে সেইমতে আপুনি 1110 টকাটো কেছবেক পাব আপোনাৰ পেটিএম একাউণ্ট বা বেংকৰ একাউণ্টত চাওক আমি জানোৱে যে ড্ৰোন এখনত 4টা মটৰ থাকে মানে 4খন পাংখা থাকে সেইবাবে ইয়াক কোৱাড কপ্টাৰ বুলিও কোৱা হয় এতিয়া এই 4খন পাংখা একেলগে ঘূৰে বাবে ড্ৰোনখন উৰে কিন্তু ড্ৰোনখন বাৰু এনেকৈ ধুনীয়াকৈ কেনেকৈ আছে শুনক দুটা মটৰ উল্টাকৈ ঘূৰে দুটা মটৰ পাল্টাকৈ ঘূৰে মানে এই দুটা মটৰ যদি এনেকৈ ঘূৰে এই দুটা মটৰ এনেকৈ ঘূৰে এইটো হ'লেহে ড্ৰোনখন ষ্টেবল হৈ থাকিব যদি গোটেইকেইটা মটৰ এনেকৈ ঘূৰে গোটেইকেইটা মানে এটা যদি ডাইৰেকশ্যনত ঘূৰে তেতিয়া ড্ৰোনখন কি হ'ব ক'ৰবাত উৰি যাব কাৰণ এইটো এটা নিউটনৰ ল যে প্ৰতিটো একশ্যনৰে এটা ৰিয়েকশ্যন আছে তো যদি এনেকৈ ঘূৰে ড্ৰোনখন কি হ'ব ড্ৰোনখনো এনেকৈ ঘূৰি থাকিব যদি গোটেইকেইটা মটৰ এনেকৈ ঘূৰে তো কি কৰে ড্ৰোনৰ টেকন'লজিটো দুটা মটৰ এনেকৈ ঘূৰোৱা হয় দুটা মটৰ এনেকৈ ঘূৰোৱা হয় যাতে ড্ৰোনখন ষ্টেবল হৈ থাকে তো পাল্টা উল্টাকৈ ঘূৰি ড্ৰোনখন কেনেকৈ উৰেটো জানিলে কিন্তু ড্ৰোন এখনে লেফ্ট ৰাইট কেনেকৈ লয়হে বা কেনেকৈ আগুৱাই যায় কেনেকৈ পিছুৱাই আহে কেনেকৈ চাওক ধৰক ড্ৰোনখন ইমান মানত উৰি আছে এতিয়া এই ড্ৰোনখন এইফালে নিব লগা হ'ল তেতিয়া কি কৰিব লাগিব এই দুটা মটৰৰ স্পীডটো বঢ়াই দিব লাগিব এই দুটা মটৰতকৈ তেতিয়া কি হ'ব এনেকুৱা হৈ যাব মানে এই দুটা মটৰৰ স্পীডটো বাঢ়ি গ'ল তেতিয়া ড্ৰোনখন এইটো চাইডে গুচি যাব যদি ড্ৰোনখন এইটো চাইডে নিব লগা হয় এই দুটা মটৰৰ স্পীডটো বঢ়াই দিব লাগিব এই দুটা মটৰতকৈ তেতিয়া ড্ৰোনখন এনেকুৱাকৈ গুচি যাব তো আপোনালোকে গম পালে এই মালখনে কি সূত্ৰ প্ৰয়োগ কৰি আগে পিছে লেফ্ট ৰাইট যায় কিন্তু এতিয়া ওপৰলৈ কেনেকৈ যায় মানে এইখন উৰি আছে ওপৰলৈ কেনেকৈ উৰিল এই সূত্ৰটো কি চাওক এই সূত্ৰটো অতি চিম্পুল যদি আমি গোটেইকেইটা মটৰৰ স্পীডটো একেলগে বঢ়াই দিওঁ তেতিয়াহ'লে ওপৰলৈ যাব তলত মানে হেঁচা দিব আৰু ওপৰলৈ যাব আৰু কমাই দিলে তললৈ নামি আহিব আৰু এতিয়া শুনক যে কেতিয়াবা ড্ৰোন অলপমান এনেকৈ ঘূৰাব লগা হয় কিছুমান শ্বৰ্ট ল'বৰ কাৰণে এইটো কেনেকৈ কৰা হয় এই দুটা মটৰৰ স্পীডটো বেছি কৰি দিব লাগিব এই দুটা মটৰতকৈ তেতিয়া ড্ৰোনখন লাহে লাহে এনেকুৱাকৈ ঘূৰিব তো শিকিলে জানিলে বুজিলে যে কেনেকৈ জাষ্ট 4টা মটৰ এই মটৰ 4টাৰে টেকন'লজি ইয়াত বেলেগ একো নাই সেই মটৰ 4টাৰ স্পীডটো কম বেছি কম কৰিয়ে এইফালে যাব পাৰে ওপৰলৈ উৰিব পাৰে তললৈ নামিব পাৰে আগলৈ যাব পাৰে পিছলৈ যাব পাৰে সকলো আমি ৰিম'টেৰে ড্ৰোনখনক কমাণ্ড দিওঁ আৰু সেই কমাণ্ডটো ড্ৰোনখনে ৱাইফাই বা GPS এইবিলাক নেটৱৰ্কেৰে লয় আৰু মটৰৰ স্পীডটো কম বেছি কৰি সকলোবিলাক কৰে বাকী কেমেৰা চেমেৰাবোৰো আছে সেইবিলাক পিছৰ কথা বা তাত চেঞ্চৰ আছে কিছুমান সেইবিলাক পিছৰ কথা কিন্তু মেইন যিটো কাম এই মটৰৰ স্পীডটো কম বেছিৰ দ্বাৰাই হৈ যায় মই বুজাই দিলোঁৱে এতিয়া এই ড্ৰোনখন হৈছে ৰিপুনৰ ময়ো এখন কিনিম বুলি ভাবি আছোঁ কিবা এখন DJI মিনি আহিছে একদম সৰু ড্ৰোন সেইখন কিনিম এতিয়া ৰিপুনৰ যদি ড্ৰোনখনৰ ফুটেজ আপোনালোকে চাব ইচ্ছা কৰে ৰিপুনৰ চেনেলটো চাব ৰাইড উইথ ৰিপুন আৰু পুনৰ কৈছোঁ এই যিটো ৱেবছাইটৰ কথা মই ক'লোঁ স্পন্সৰ আছিল ভিডিঅ'টোৰ সেই ৱেবছাইটত যাওক আপোনালোকে একাউণ্ট খোলক আৰু বস্তুটো কিনক কেছবেক পাব মানে ডেচিশ্যনৰ পৰা আজিলৈ বাই বাই